নমস্কার এমএস লাইভৰ দৰ্শক সকলক স্বাগতম জনাই আৰম্ভ কৰিছো খন্দিয়াৰ কেইবাটাও পিক ব্ৰেকিং নিউজ আজি হৈছে 15 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব যিয়েই এদিন ইছলামক ঘৃণা কৰিছিল তেওঁই আজি গ্ৰহণ কৰিছে ইছলাম ধৰ্ম কোন সেইজন ব্যক্তি সবিশেষ জনাম এমএস লাইভৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ যিয়েই এদিন ইছলাম ধৰ্মক ঘৃণা কৰিছিলে তেওঁই গ্ৰহণ কৰিছে আজি ইছলাম ধৰ্ম ইছলাম ধৰ্মক ঘৃণা কৰা লোকজনেই আজি ইছলাম ধৰ্ম গ্ৰহণ কৰিছে ইছলামৰ নাম শুনিলেই খং উঠা লোকজন আজি এজন মুছলমান ব্যক্তি মছজিদক বিস্ফোৰণ ঘটাই মুছলমানক হত্যা কৰাৰ ষড়যন্ত্ৰ ৰচা লোকজনেই গ্ৰহণ কৰিছে আজি ইছলাম ধৰ্ম এটা বিগ ব্ৰেকিং জনাইছোঁ সকলো ঘৃণা পৰিত্যাগ কৰি ইছলাম ধৰ্ম গ্ৰহণ কৰি মুছলমান হৈ পৰিল ৰিচাৰ্ড মেকিনী নামৰ এজন ব্যক্তি 25 বছৰ ধৰি আমেৰিকাত মেৰিন ফৰ্চত চাকৰি কৰিছিল সেই ৰিচাৰ্ডে সেই ৰিচাৰ্ড নামৰ ব্যক্তিজনে চাকৰিৰ সময়ত মুছলমানক সদায়ে বেয়া পাইছিল ৰিচাৰ্ডে হিজাব পৰিহিত মহিলাক দেখিলে ঘৃণা কৰা সেইজন ব্যক্তিয়ে আজি মুছলমান ইছলাম ধৰ্ম গ্ৰহণ কৰিছে কিয় ইছলাম ধৰ্ম গ্ৰহণ কৰিছে সবিশেষ জনাইছোঁ এই মুহূৰ্তত যাৰ বাবে এদিন পত্নীয়েও এৰি পেলাইছিল তেওঁৰ সংঘ এদিন ৰিচাৰ্ড মেকিনী পাৰ হৈ গৈছিল এটা মছজিদৰ সন্মুখেৰে মছজিদৰ ভিতৰত সোমোৱাৰ পিছত সলনি হৈ পৰিছিল ৰিচাৰ্ড মেকিনীৰ মন প্ৰাণ মছজিদৰ ভিতৰত থকা সকলোৱে বিশিষ্ট অতিথিৰ সন্মান দিছিল ৰিচাৰ্ডক মছজিদৰ ভিতৰত থকা সেইসকল মুছলমানৰ আতিথ্য দেখি সলনি হৈ পৰিছে ৰিচাৰ্ডৰ মন মগজু ইয়াৰ পিছত সদায়ে ৰিচাৰ্ড যাবলৈ দৰে মছজিদলৈ 8 সপ্তাহৰ পিছত ৰিচাৰ্ডে গ্ৰহণ কৰি পেলাইছে ইছলাম ধৰ্ম এই ব্যক্তিজনলৈ মন কৰক সদায়ে ইছলাম ধৰ্মক ঘৃণা কৰা সেইজন ব্যক্তি অৱশেষত ইছলাম ধৰ্ম গ্ৰহণ কৰিবলৈ বাধ্য হৈছে সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা ৰাজ্যখনৰ লাখ লাখ ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰা হ'ব 50,000 কোটি টকা এই মুহূৰ্তত জনাই আছোঁ ৰাজ্যবাসীৰ কাৰণে এটা বিগ ব্ৰেকিং নিউজ এইবাৰ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা ৰাজ্যখনৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰা হ'ব 50,000 কোটি টকা কোনসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব সেই ধন সবিশেষ জনাইছোঁ এম এছ লাইভৰ দৰ্শকসকলক এবাৰ মোদী চৰকাৰে শিক্ষাৰ্থীসকললৈ আগবঢ়াব এই ধনখিনি 31 অক্টোবৰৰ ভিতৰত এই ধনৰ বাবে কৰিব লাগিব শিক্ষাৰ্থীসকলে আবেদন মাধ্যমিক বা উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হোৱাৰ পিছত উচ্চ শিক্ষাত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীসকললৈ এই সুবিধা প্ৰদান কৰিব কেন্দ্ৰীয় চৰকাৰে মোদী চৰকাৰৰ এই আৰ্থিক সুবিধাসমূহ পাব কোনে কোনে আমি সবিশেষ জনাইছোঁ কাৰিকৰী শিক্ষাত পাৰদৰ্শিতা দেখুৱাব বিচৰা শিক্ষাৰ্থীৰ পঢ়াৰ খৰচ বহন কৰিবলৈ দিব মোদী চৰকাৰে 50,000 কোটি টকা এই ধনৰ ভিতৰত 30,000 টকা ছাত্ৰ ছাত্ৰীসকলে টিউচনৰ মাচুলৰ বাবে ব্যৱহাৰ কৰিব পাৰিব ইয়াৰ লগতে কোৱা হৈছে দৃষ্টিহীন আৰু শ্ৰৱণ ক্ষমতাহীন ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব অতিৰিক্ত 20,000 কোটি টকা যাতে বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ প্ৰয়োজনীয় আনুষংগিক সামগ্ৰীসমূহ কিনিব পাৰে এই এককালীন ৰাষ্ট্ৰীয় বৃত্তিৰ বাবে কেনেকৈ আবেদন কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকলে তাৰ তথ্য জনাইছোঁ কেন্দ্ৰীয় চৰকাৰৰ মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ ৱেবছাইটত অনলাইন যোগে কৰিব পাৰিব আবেদন আৰু প্ৰথমে ছাত্ৰ ছাত্ৰীসকলে আবেদনৰ প্ৰপত্ৰখন ডাউনলোড কৰিব লাগিব আবেদনকাৰীয়ে সেই আবেদন পত্ৰত নিজৰ বিষয়ে সকলো তথ্য সন্নিৱিষ্ট কৰিব লাগিব আৰু তাৰপিছত আবেদন পত্ৰ পূৰণ কৰি জমা দিব লাগিব আৰু তাৰপিছত আবেদন পত্ৰখন পূৰণ কৰি জমা দিব লাগিব পৰৱৰ্তী খবৰটো হৈছে 22 ছেপ্টেম্বৰত অসম চৰকাৰে 12,000 যুৱক যুৱতীলৈ নিযুক্তি পত্ৰ আগবঢ়াব এই মুহূৰ্তত জনাই আছোঁ ৰাজ্যবাসীৰ কাৰণে অত্যন্ত জৰুৰী খবৰ অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ 22 ছেপ্টেম্বৰত 12,000 যুৱক যুৱতীলৈ চাকৰি প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বৃহৎ নিযুক্তি
22 সেপ্টেম্বৰত 12,000 যুৱক যুৱতীক একেলগে নিযুক্তি পত্ৰ দিব অসম চৰকাৰে খানাপাৰাত অনুষ্ঠিত হ'ব 22 সেপ্টেম্বৰত বৃহৎ অনুষ্ঠান আৰু গৃহ শিক্ষা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত দিয়া হ'ব নিযুক্তিসমূহ 22 সেপ্টেম্বৰত 12,000 যুৱক যুৱতীলৈ চাকৰি আগবঢ়াব হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ 1,00,000 চাকৰি যি প্ৰতিশ্ৰুতি দিছিল সেই 1,00,000 চাকৰি সম্পূৰ্ণ কৰাৰ দিশে আগবাঢ়িছে এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন খন্দিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে এবাৰ গুৱাহাটী মহানগৰীৰ এপাৰ্টমেণ্টত নকল নোটৰ ৰমৰমীয়া বেহা চলিছে আৰক্ষীৰ জালত ইতিমধ্যে দুজন লোক আটক হৈছে এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ নিশা প্ৰবঞ্চকৰ দলৰ বিৰুদ্ধে দিছপুৰ আৰক্ষীয়ে চলাইছে তীব্ৰ অভিযান ছমাইল ভগদত্তপুৰত অভিযান চলালে দিছপুৰ আৰক্ষীয়ে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰূপম হাজৰিকাৰ নেতৃত্বত দুটাকৈ দলে অভিযান চলাই ভগদত্তপুৰৰ দীক্ষান্ত এপাৰ্টমেণ্টত জব্দ কৰিছিল নকল টকা বনোৱা এটা মেচিন আৰু লগতে জব্দ কৰা হৈছে 500 টকীয়া প্ৰিণ্টেড নোটৰ দুটা বান্দিল এই ঘটনা সন্দৰ্ভত দুজন লোকৰ লগতে জব্দ কৰা হৈছে এখন বাহনো গ্ৰেপ্তাৰ কৰা লোক দুজন হৈছে ছাইফুল ইছলাম আৰু পি আৰ হুছেইন লক্ষ্মী সিং আৰু তেওঁৰ স্বামীয়ে দিয়া অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত ইতিমধ্যে অব্যাহত ৰাখিছে দুই স্বামী স্ত্ৰীৰ ঘৰ আছিল মধ্যপ্ৰদেশত অৱশ্য এই ঘটনাৰ লগত জড়িত মূল অভিযুক্তৰ বিৰুদ্ধে আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত এতিয়া নিযুক্তিক লৈ প্ৰতিদিনে কেলেংকাৰীৰ তথ্য পোহৰলৈ আহিছে নিযুক্তিৰ কেলেংকাৰীৰ তদন্তৰ দাবীত আজি কটন বাকৰিত তীব্ৰ প্ৰতিবাদ অব্যাহত আছে এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ নিযুক্তিৰ কেলেংকাৰীৰ তদন্তৰ দাবীত আজি কটনৰ বাকৰিত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে হাতে হাতে প্লেকাৰ্ড লৈ ওলাই আহিছিল কটনিয়ান হাতে হাতে প্লেকাৰ্ড লৈ কটনিয়ানসকল আজি তীব্ৰ প্ৰতিবাদত ওলাই আহিছে তদন্তৰ দাবীত কটনৰ বাকৰিত ছাত্ৰ সমাজৰ তীব্ৰ প্ৰতিবাদ শেহতীয়াকৈ নিযুক্তিক লৈ বিসংগতিৰ অভিযোগ উত্থাপিত হৈছে যাৰ পৰিপ্ৰেক্ষিতত আজি কটন সন্মুখত আজি ছাত্ৰ ছাত্ৰীসকলে তীব্ৰ প্ৰতিবাদ অব্যাহত ৰাখিছে নিযুক্তিৰ কেলেংকাৰীত জড়িত থকা অভিযোগত গ্ৰেপ্তাৰ হৈছে কিছু দালাল স্বচ্ছ আৰু নিকা নিযুক্তিৰ দাবীত প্ৰতিবাদ কটনৰ ছাত্ৰ সমাজৰ এয়া কেইটামান দৃশ্য আপোনালোকক দেখুৱাইছোঁ এনেকৈয়ে কটনৰ বাকৰিত আজি দেখিবলৈ পোৱা গৈছে ছাত্ৰ সমাজৰ তীব্ৰ প্ৰতিবাদ